মৰ্নিং গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল লিব্ৰ ব্লগ। চ' গাইজ, ৰাতিপুৱা যে ভিডিঅ'টো বনাইছোঁ, চ' এতিয়া বাজিল 6:30 আৰু মোৰ আছে মানে আজি এডাইৰে এক্সাম, মানে ড্ৰাইভাৰৰ এক্সাম আছে চোনদে। চ' তাকে ভাবিছোঁ আজি আৰু আছে 1:30, ত' তাকে যাম বুলি ভাবিছোঁ। আৰু গাইজ, কিছুমানে মানে কমেণ্ট কৰিছিল যেনে মানে মোৰ বক্সৰ ওপৰত কমেণ্ট কৰিছিল, চ' কিমান কি কি আছে, চ' মই কমেণ্টকেইটা দেখাই দিছোঁ। চ' কমেণ্টকেইটা আজি ৰিপ্লাই দিম। মানে আজি এটা পুৱাই গাঁৱতে মানে এটা বক্স সৰুকৈ মানে বিয়াৰ কাৰণে এটা ভাড়া আছে, চ' ভাবিছোঁ আপুনি তাতে মানে যে ব্লগটো বনাই আছে তাতে আপোনালোকক দেখাই দিম। আৰু গাইজ, মোৰ আছে মানে ডেইলি এক্সাম 1:30 আছে, যাম এশৰ পৰাই মানে এতিয়া বাজিল 11:30-12 যাম। আৰু এতিয়া মানে ওলাইছোঁ অলপ মানে আমাৰ লাংনাৰ পিনে, চাওক আমাৰ লাংনাৰ পিনে অলপ পৰিৱেশটো মানে চাই লওক আৰু গাইজ। গাইজ, এতিয়া জাল ধৰি আছোঁ আমাৰ লাংনাতে আছে, এইখন নদীখন মাছকেইটা খুৱাই গেল লাঙাৰ চাওঁ, মাছকেইটা দেখাই দিম। চুকাইছ মানে অলপ মানে জাল ধৰিলোঁ, মানে পানী চকাইছ, মানে পানী নাই, মানে নদীখন মানে শুকাই গৈছে, মাছ চাছটো নাই, গাইছ কি কমাৰ উপায়টো নাই। কাপা ধুই মানে ওলালোঁ আৰু এতিয়া এক্সাম দিয়াৰ কাৰণে, মানে ওলাইছোঁ জাষ্ট, মই একলাই নাযাওঁ, মানে আছে দিবকৰ যাব সি মোৰ লগত, তো ৰখি আছে সি, মানে যাই আছোঁ তাতে ক্লিয়াৰ, মানে সেই ৰাস্তাত আছে বৰ্তমান পাকা ৰাস্তাটো। আৰু মোৰ মানে এক্সাম চেণ্টাৰটো পৰিছে হয় আমিনগাং, আমিনগাং মানে ৰাজীৱ গান্ধী ইনড'ৰ ষ্টেডিয়ামৰ মানে একদমেই মানে ওচৰতে, মানে সৰলা বিৰলা জ্ঞানজ্যোতি স্কুল, চ' তাতে পৰিছে। আৰু এক্সাম আছে মোৰ 1:30 পৰা। আমাৰ স্কুলখন চাই আছো আমি, য'ত এক্সাম দিম মানে। চ' গাইজ, এতিয়া বাজিল 12:30 হ'ল, তো এতিয়া আমি এক্সাম চেণ্টাৰত যাওঁ, তো শুমি লওঁ। গাইজ, কালি মানে এক্সাম দি আহোঁতে মানে একদম ৰাতি হ'ল, প্ৰায় 9:30-9:30 বাজি গ'ল আহোঁতে। তাৰপিছত মই আৰু এনেকৈ ব্লগ বনোৱা নহ'ল আৰু, সেনেকৈ মানে বিয়াত দিলোঁ, এই বক্সৰ মানে বিয়াত ভাড়া আছিল কালি। মোক মানে কি গাইজ, কিছুমানে কুৱেশ্যন হৈছিল যে মোৰ বক্সৰ বিষয়ে, তো তাৰে ৰিপ্লাই দিম বুলি ভাবিছোঁ যে গাইজ। এইবিলাক আছে জিবেলযোৰ মানে গাইজ, কালি মানে বিয়াত ভাড়া গৈছিল ৰাতি, তো মই ৰাতি মানে সেনেকৈ বিয়াত গিলোঁ, সেনেকৈ মানে পোহৰ হৈ গ'ল, তো মই ব্লগ বনাই নহ'ল আৰু ভাগৰ চিগৰে। তো এইযোৰা মানে কালি পুৱা ধুনীয়াকৈ, আজি মানে পুৱা আহিল ভাড়া পৰে, অলপ মানে লেতেৰা চেতেৰা আছে, ধুব লাগিব এইবিলাক। আৰু এইফালে মেচিনটো আছে এম্প্লিফায়াৰ, যোনটো ৰক্সি মেক্স মানে এম্প্লিফায়াৰ, এইটো কৰিছিল মানে ৰক্সি মেক্স এম্প্লিফায়াৰটো মানে প্ৰাইচ কিমান, চ' এতিয়া মানে ময়ো ফিক্সি কমা নোৱাৰিম যে কিমান দাম, হয়তো মোৰ 3 বছৰ হৈ গ'ল, তো এতিয়া মানে অলপ দাম বাঢ়িব কিজানি। মই লওঁতে 26,000-27,000 লৈছিলে এইটো ৰক্সি মেক্স এম্প্লিফায়াৰটো, সেইটোৱে আৰু, এতিয়া অলপ দাম হ'ব কিজানি চাগে। আৰু এইজনে সুধিছিল মানে হেৰি জিবেলৰ কেবিনেট কিমান, আমাৰ জিবেল কেবিনেট লোৱা 3 বছৰ হৈ গ'ল, জিবেলৰ কেবিনেট যোৰ লোৱা, তো এতিয়া কিজানি হয়তো বাঢ়িছে, আমি লওঁতে 13,000-14,000 এইখিনিৰ ভিতৰতে আছিল মুঠতে, ইমান ফিক্স কি মানে পাহৰি গ'লোঁ না, বহুত বছৰ হৈ গ'ল। আৰু স্পীকাৰ মানে কিমান কি আছে, ইয়াত আছে 450 ৱাট, আৰু এইফালে আছে ওপৰত মানে 100 আছে টিউটাৰটো, বাকীয়ে গাইছ, বাকী যি কি নহওক চাই লওক পিছফালে, এইটো মানে পিছফালে এইটো মানে চ' লাইন নাই মানে বৰ্তমান, লাইন আহিলে এটা গান বাজাই দিলোঁ গাইছ, লাইন নাই। আৰু আমাৰ মানে ভিডিঅ' বনাই থাকোঁতে আমাৰ এইটো হৈ গ'ল মানে ভিডিঅ' বনা নেইমাৰ, নেইমাৰ না, নেইমাৰ নামটো কি দি ভালকৈ কৰি নেইমাৰ ভাল, নেইমাৰ কি লিখা ৰাভা, আৰু লাইনটো আহি গেল, তো এতিয়া মানে অলপমান চাউণ্ড মানে গান বজাই দিছো, আপোনালোকে চাউণ্ডটো শুনক, চাউণ্ড টেষ্টটো মানে শুনক, মানে শুনাইছোৱে, তথাপিও আৰু একবাৰ মানে গানটো বজাই দিম গাইছ, যেনে ভিডিঅ'টো শেষ কৰি দিম, ভিডিঅ'টো ভাল লাগিলে কি কৰি দিম এইবাৰ কি ভালকি ক, সাবস্ক্রাইব আর লাইক, লাইক এন্ড শেয়ার, সো গাইস লাইক শেয়ার সাবস্ক্রাইব করে দিব, লকম ব্ল্যাক ব্লগত, বাই বাই গাইস।